সাত মেট অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন ধুবুৰী লোকসভা সমষ্টি এইবাৰ কাৰ দোখৰলৈ যাব কিয়নো প্ৰতিটো ৰাজনৈতিক দলে দিনে নিশাই ব্যস্ত নিৰ্বাচনী প্ৰচাৰত কিয়নো তিনিবাৰকৈ সাংসদ হৈ আছিল এ আই ডি এফৰ বদৰুদ্দিন আজমল এবাৰ কাৰ দোখৰলৈ যাব এই সমষ্টিটো মই এই কথা বিষয়ে কথা পাতিবলৈ মোৰ লগত উপস্থিত আছে গোৱালপাৰাৰ পূব সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলম ডাঙৰীয়া তেখেতৰ সৈতে পোনে পোনে কথা পাতিব বিচাৰিম মই আপোনাৰ কাষত আহিছোঁ তিনিবার কয় সাংসদ হয়ে আছে ধুবুর লোকসভা সমিত এ আই ডি এ কি হব সমিটি কি হব এটা এবার বিপুল ভোটত পরাজিত হব এ আই ডি এফ বিপুল ভোটত এ আই ডি এফর কেন্ডিডেট বদরুদ্দিন আজমল সাহ হারিব আর নমিনেশনের এটা বহুত দিন বাকি আছে আপনাদের সব পরিবেশ কি হয়ে আছে এনেকা হব পারে তেও নিজকে সেভ করার কারণে মান সন্মানটা না যায় তার নিদিব নিদিবেনে এনেকা পরিবেশ এটা আবার হয়ে গেলো এ এফ এ গম পাইছে মেডিয়া যি কে কই থাক বাস্তবত না নয় এটা সময় বদলে যে আহমেদ সাহাবর ইমান জনপ্রিয়তা আছিল একদিন দুদিন লোক রকি থাকছে সাত ঘন্টা আট খালি রকিছে চাবৰ কাৰণে আজি আজিৰ ডেটত মানুহ পোৱা নাই ধৰ্ম ধৰ্মসভাত গৈ সেইবিলাক ফটো মাৰি সেইটো কৰ্মীসভা দেখায় ঠিক ঈদৰ পিছত তেওঁলোকে যেতিয়া কোনো প্ৰকাৰেই মানুহ নাপাব মানে আমাৰ মানুহখিনিক তেওঁলোকে ভাবিছিল বুৰ্বক আজমলে কৈছে ধুবুৰী লোকসভা সমষ্টিত তেখেতে বুঢ়াবাগ ৰকিবুল হুছেন জংঘলত যাব লাগিব টিকিব নোৱাৰিব তেখেতৰ বাহিৰে ধুবুৰীত কিন্তু কোনেও টিকিব নোৱাৰিব বুঢ়াবাগৰ কাম আছে জানো বুঢ়া বাগৰ কোনো কামনা নাই এশ এটা গৰু মাৰিলে বাগৰৰ মৰণ তেওঁ এশকে এহাজাৰৰ বেছি গৰু মাৰিছে গতিকে তেওঁৰ মৰণ দে জাভেদ ইছলামেও এটা কথা কৈছে এজন চালানী আছে আকৌ এজন চালানী আহি আছে জাভেদ ইছলামৰ কথা নকওঁ তেওঁ টিকেট নলয় তেওঁ টিকেট নলয় এতিয়া কি কৈ আছে বেলেগ কথা জোৰ জবস্তি টিকেট দিছে হে যাব লাগে গৈ আছে সেয়াই আৰু মানে তার মানুহখিনি এ ভিত এই কালে তো মানুখ ঠিক রাখব লাগে তার মানকাশর যিকোনো দলর হয় তো অন্তরের পরে ইলেকশন খেলি যাওয়া নাই আর ভালকে জানে এ পি কোন বিজেপি বিজেপি কি করে আছে রাইজ বুঝি না পায় বুঝি মনতো দু আছে এটা উপায় তো নাই ধুবরী সমিল কি আশাবাদী আপনি হান্ড্রেড পার্সেন্ট আশাবাদী নিশ্চিন্ত থাকক মই কি কৈছো বদৰুদ্দিন আজমল চাহাব ননমিশ্যন নিদিব পাৰে তেওঁৰ মান সন্মান ৰক্ষাৰতে তেওঁ ইলেকশ্যন খেলা নাই নহয় তেওঁক খেলা নাই নহয় জোৰ জি খেলাব দিয়া হৈ আছে হয় খেলা নহ'লে জেলত যা আমি বুজি পাওঁ তো বুজি আচ্ছা কোনে ভোট খুজিব তেওঁলোকৰ হৈ আপোনালোকে বুজি পায় এটা ৱাৰ্ড কমিশ্যনাৰ আছে এ ডি এফৰ ইয়াতে এটা জিলা পৰিষদৰ মেম্বাৰ আছে এটা জি বি প্ৰেছিডেণ্ট আছে হে এটা আঞ্চলিক পঞ্চায়তৰ ই আছে বৰ্ড আছে আছে নেকি আঞ্চলিক পঞ্চায়ত নাই একো কোনে ভোট খুজিব তেওঁলোকৰ হয় আব্দুল হাই আৰু জাকিৰ হা সেই দুটাক লৈ থাকিব লাগিব হয় এয়া আছিল গোৱালপাৰা পূব সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলম নাৱাৰী আৰু তেখেতে এশ শতাংশই নিশ্চিত যে এইবাৰ ধুবুৰী লোকসভা সমষ্টিটো কংগ্ৰেছ দলে বিপুল ভোটত জয়যুক্ত হ'ব